আমাক যিসকল মহিলাই 19 চনৰ পৰা আন্দোলন কৰি আহিছে, এতিয়া 20 চনৰ যিসকল মহিলাই লোন লৈছে তেখেতসকলক মাফ নকৰোঁ বুলি কৈছে, তেতিয়াহ'লে 19 চনৰ পৰা আন্দোলন কৰি আহোঁতে চৰকাৰে কি দেখা নাছিলে নেকি, চৰকাৰে জনা নাছিলে নেকি? আজি এসপ্তাহ আগত বন্ধনে লোন দিছে, এসপ্তাহ আগত কেনেকৈ দিনে দিবলৈ পালে বন্ধনে? আৰু যদি বন্ধনৰ যিসকল দালাল তেওঁলোকে চৰকাৰৰ নিৰ্দেশনা মনা নাই, যদি চৰকাৰ নিৰ্দেশনা মানিলেহেঁতেন আজি এসপ্তাহ 15 দিনৰ আগত এমাহ আগত লোন নিদিলেহেঁতেন। কিন্তু চৰকাৰে তেওঁলোকক কিয় নাকি লগাব পৰা নাই? আৰু চৰকাৰে যেতিয়া আমাক যি 7টা বান্ধি দিছে, সেই 7টা আমি মানি নলওঁ। আৰু যদি 7টা মানিব চৰকাৰে আমাক জোৰ জবৰ বান্ধি দিয়ে, তেতিয়া আমি ইচ্ছা মৃত্যু ল'বলৈ বাধ্য হ'ম। আৰু কিমান মহিলা ঘৰ এৰি গুচি যাব, কিমান পুৰুষো মৃত্যু হ'ব, আমি কিন্তু এতিয়ালৈকে ক'ব পৰা নাই। কিন্তু এই বস্তুটো অতি সোনকালে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত ছাৰে অতি সোনকালে এই বস্তুটোৰ ওপৰত ভাল সিদ্ধান্ত এটা কৰিব বুলি আমাৰ আশা আছে। আৰু তেওঁলোকে 19 চনৰ পৰা কালিলৈকে, কালি এখন নটিচ পঠিয়াইছে কি চৰকাৰলৈ, তেওঁলোকেতো অকণো কেপ কৰা নাই। তেতিয়াহ'লে চৰকাৰে যে ইমানখিনি নিৰ্দেশনা দি আছে, এই জেলত ভৰাই দিম, আপোনালোকক যদি ঘৰত বিচাৰি আহিব লাগে, তেতিয়া হিমন্ত ছাৰে কৈছে যে আপোনালোকক যদি পইচা বিচাৰি আহে আপোনালোকে তেওঁলোকক ধৰি জেলত ভৰাই দিব, তেওঁলোকক পিটি দিব। আমিতো একো কৰা নাছিলোঁ তেখেতসকলক, যদি তেখেতৰ কথামতে আমি তেখেতসকলক পিটি দিলোহেঁতেন, তেখেতসকলক জেলত ভৰাই দিলোহেঁতেন, আজি আমাৰ কি অৱস্থা হ'লহেঁতেন? তেওঁ এজন মুৰব্বী, এই অসমৰ মুৰব্বী, তেখেতে যি কথা আমাৰ আগত কৈছিলে সেই কথা তেওঁ ৰাখক, আৰু মুৰব্বী হিচাপে তেওঁ কথাটো ৰখাটো উপযুক্তি বুলি মই ভাবোঁ। কিয়নো তেওঁ এজন মুৰব্বী যেতিয়া আমাক এষাৰ কথা কৈ দিলে, আমি তেখেতৰ কথাক লৈ আমি লোন দিয়া নাই। আৰু তেখেতকে আমি কৈছে যে আমাৰ চৰকাৰখন আহিবলৈ দিয়ক, আমাৰ চৰকাৰ বনাওক, আপোনালোকৰ সকলো লোন আমি মাফ কৰিম। সেই আশাৰে আমাৰ হাজাৰ হাজাৰ মহিলাই একদম জুপুৰি পৰি তেখেতসকলক ভোট দিলে। কিন্তু ভোট দিয়াৰ পিছত তেওঁ যেতিয়া গাদীত বহিলে, বহাৰ পিছত এনেকুৱা ধৰণৰ চত্ৰ বান্ধি দিছে। আমি কিন্তু খুব দুখ প্ৰকাশ কৰিছোঁ আমাৰ মহিলাসকলে, আমি দুখ পাইছোঁ যে এনেকুৱা এখন চৰকাৰ আমি আনিলোঁ যিখন চৰকাৰে আমাক কথা দি কথা ৰাখিব পৰা নাই। তেখেতক বিনম্ৰ অনুৰোধ কৰিছোঁ এই চেনেলৰ যোগেদি, আপুনি যি কথা দিছিলে ছাৰ, সেই কথা আপুনি অতি সোনকালে মানি লওক, নহ'লে আমি তাতকৈ বেছি তীব্ৰ আন্দোলন কৰিবলৈ বাধ্য হ'ম।